हेलो फ्रेंड्स वेलकाम टू माइ चेनेल। आज आम आलोचना करम आहम साम्राज्यर संकटमय जुगटर विषय। यह जुगट आल 1673 ख्रीस्टाब्दर 1681 ख्रीस्टाब्दलैके गौरव उज्ज्वल सराइघाट युद्ध ठीक पिछते बुरंजीत एक संकटपूर्ण जुगर सूचना होइसिल। आहम रजा उदयदित्य सिंहर राजत्वर शेषर फालर पर आरम्भ हुआ यह संकटमय जुग गदाधर सिंह आहम राज सिंहासनत बहा पर्यन्त अब्याहत आसिल। यह विख्यात सराइघाट युद्धर पिछर समयसत मुगलर गतिविधि लक्ष्य राखिबर कारणे आतन बुঢ়ा गोहाईर लगते प्रभावशाली दक्ष विषया आहम राजधानी गड़गाँव एरी गुवाहाटीत থাকিব লগা হৈছিল। कारण 1676 খ্ৰিস্টাব্দৰ পৰ্যন্ত মোগল সেনাপতি ৰামসিংহই মানাহ নদীৰ হিপাৰে হিবি পাতি সৰাইঘাটৰ যুদ্ধৰ পৰাজয় পুতক তুলিবৰ বাবে তেওঁ চেক চাই আছিল। আনফালে প্ৰভাৱশালী ৰাজবিষয়াসকল গড়গাঁৱত নথকাৰ সুযোগ গ্ৰহণ কৰি স্বাৰ্থলোভী মন্ত্ৰী বিষয়াই আহোম ৰাজধানীক এক ক্ষমতাৰ প্ৰতিদ্বন্দ্বী আৰু ষড়যন্ত্ৰ কেন্দ্ৰবিন্দুলৈ পৰিণত কৰি তুলিছিল। यह क्षमतालोभी और स्वार्थलोभी विषयासर भर आल देवेरा हाजरिका और लालुखोला बरफुकन। आनकि সেই সময়ত षड़यंत्र मायाजालत आतन बुढ़ा गोहाईर दरे स्वदेश प्रेमी और आहम राजतंत्र प्रति आनुगत्य थका व्यक्तियो किछु गृहित कार्यरे निजके जड़ित करिब লগা হৈছিল। এই সংকটৰ সময়ছোৱাত এই কেইজন বিষয়াৰ কোনোবা এজনে নিস্বাৰ্থপূৰ্ণভাৱে প্ৰায় 21জন দুৰ্বল কোঁৱৰক ৰাজপথত বহুৱাইছিল আৰু যদি নিস্বাৰ্থ পূৰণ নোহোৱা দেখিলে তেতিয়া সেই একেজন বিষয়াই সেইজন ৰজাক হত্যা কৰাই আন এজনক ৰাজপথত বহুৱাইছিল। মূলতে এই ৰাজনৈতিক বিশৃংখলতাৰ মাজত 8-9 বছৰৰ ভিতৰত প্ৰায় 7জন ৰজাই ৰাজত্ব কৰিছিল আৰু আটাইকেইজন ৰজা উচ্চ ৰাজবিষয়াসকলৰ চক্ৰান্তত ঘাতকৰ হাতত মৃত্যুবৰণ কৰিব লগা হৈছিল। আহোম সাম্ৰাজ্যৰ সংকটৰ কাৰণ কি আছিল? সেই সময়ত আহোম ৰজা উদয়াদিত্য সিংহই পৰমানন্দ নামৰ বৃন্দাবনৰ এজন ব্ৰাহ্মণক নিজ ধৰ্মগুৰু হিচাপে গণ্য কৰি তেওঁক চামগুৰিত মাটি বাৰী দিয়াত আহোম ৰাজসভাৰ বহু দাদঙিয়াৰ লগতে ৰজাৰ নিজ ভায়েক সৰু গোহাঁইও ককায়েকৰ এনে কাৰ্যত বিতুষ্ট হৈ দেৱেৰা হাজৰিকা নামৰ এজন বিষয়াৰ লগত মিলিত হৈ ৰজা উদয়াদিত্য সিংহক 1673 খ্ৰীষ্টাব্দত বিষয়াই হত্যা কৰে। ইয়াৰ পিছত ভায়েক সৰু গোহাঁই হিন্দু মতে ৰামধৰ সিংহ নাম লৈ আহোম ৰাজ সিংহাসনত উঠে আৰু দেৱেৰা হাজৰিকাক বৰবৰুৱা পদত অধিষ্ঠিত কৰায়। বৰবৰুৱা পদবী লাভ কৰি দেৱেৰা অতি অত্যাচাৰী হৈ পৰে। আনফালে ৰজা ৰামধৰ সিংহ কঠিন ৰোগত আক্ৰান্ত হোৱাৰ বাবে পাত্ৰমন্ত্ৰীসকলক তেওঁ মাতি উদয়াদিত্য সিংহৰ পুত্ৰ কলীয়া গোহাঁইক তেওঁৰ অবিহনে ৰজা পাতিবলৈ পৰামৰ্শ দিয়ে। তেতিয়া দেৱেৰা বৰবৰুৱা ভাবিলে যে যদি কলীয়া গোহাঁইক ৰজা পতা হয় তেতিয়া তেওঁ স্বাৰ্থপৰ নহ'ব। সেইকাৰণে দেৱেৰাই ষড়যন্ত্ৰ কৰি ৰজা ৰামধ্বজক হত্যা কৰি চুহুং নামৰ চামগুৰীয়া ফৈদৰ কোঁৱৰ এজনক ৰজা পাতিলে। 1675 খ্ৰীষ্টাব্দত চুহুং কোঁৱৰ ৰজা হৈ গম পালে যে দেশৰ সকলো ক্ষমতা আচলতে দেৱেৰা বৰবৰুৱাৰ হাততহে, তেওঁ এজন নামমাত্ৰ ৰজাহে। এই কথা ভাবি তেওঁ মনত বৰ দুখ পালে। তেতিয়া ৰজা চুহুঙে দেৱেৰা বৰবৰুৱাক হত্যা কৰাৰ পৰিকল্পনা কৰিলে, কিন্তু চতুৰ দেৱেৰা বৰবৰুৱাই এই কথা গম পাই ৰজা আৰু ৰাণী উভয়কে হত্যা কৰিলে। এই চুহুং ৰজাই মাত্ৰ 20 দিনহে ৰাজত্ব কৰিছিল। ইয়াৰ পিছত দেৱেৰাই তুংখুঙীয়া ফৈদৰ দেউ ৰজাৰ নাতিয়েক গোবৰ বা আবাং কোঁৱৰক ৰজা পাতি দেৱেৰাই নিজেই দেশৰ শাসনভাৰ চলাবলৈ ধৰিলে। দেৱেৰা বৰবৰুৱা অত্যন্ত অত্যাচাৰী আৰু মৈমতালী স্বভাৱৰ বাবে দেশৰ প্ৰজাগণৰ লগতে বিষয়াসকলো অতিষ্ঠ হৈ পৰিল। তেতিয়া কোনোবা বিষয়াই গুৱাহাটীত থকা আতন বুঢ়া গোহাঁইৰ আগত দেৱেৰাৰ কুকীৰ্তিসমূহৰ বিষয়ে অৱগত কৰি অতি শীঘ্ৰেই বিহিত ব্যৱস্থা ল'বলৈ তেওঁক অনুৰোধ জনালে। এই জটিল পৰিস্থিতিটোৰ কথা উপলব্ধি কৰি আতন বুঢ়া গোহাঁইদেৱে সৈন্য সমান্ত লৈ দেৱেৰা বৰবৰুৱাক ৰুধিবলৈ বুলি উজনি অসমলৈ অগ্ৰসৰ হ'ল আৰু 1675 খ্ৰীষ্টাব্দত বাঁহগড়ৰ যুদ্ধত দেৱেৰা বৰবৰুৱাক পৰাস্ত কৰি তেওঁ হত্যা কৰে আৰু কিছুদিনৰ পাছত গোবৰ ৰজাকো হত্যা কৰা হয়। এনে পৰিস্থিতিত বহু বিষয় আতন বুঢ়া গোহাঁইকে आहम राजसिंहासনত बहिবলৈ अनुरोध करे किन्तु तेव आहम राजतंत्र प्रति आनुगत्य थकार বাবে এই অনুৰোধ প্ৰত্যাখ্যান কৰি ডিঙিয়াৰ ফৈদৰ ৰাজবংশৰ সুজিনফা নামৰ কোন এজনক ৰজা পাতিলে। সুজিনফা ৰজাৰ শাসনকালত দেশৰ শাসন কাৰ্যত আতন বুঢ়া গোহাঁইৰ প্ৰবল হস্তক্ষেপ দেখি ৰাজপৰিয়ালৰ বহু লোক বুঢ়া গোহাঁইৰ ওপৰত অসন্তুষ্ট হৈ পৰে। তেতিয়া ৰজা সুজিনফাই তেওঁৰ আগৰ কেইবাজনো ৰজাক মন্ত্ৰীসকলে হত্যা কৰালৈ চাই ৰজা সুজিনফাই নিজৰ নিৰাপত্তাৰ বাবে বুঢ়া গোহাঁইকে ধৰি পাত্ৰমন্ত্ৰী আৰু অন্যান্য বিষয়াসকলে তেওঁৰ প্ৰতি আনুগত্য স্বীকাৰ কৰি শপত গ্ৰহণ কৰিবলৈ আদেশ দিলে। তেতিয়া ৰজাৰ এনে কাৰ্যত বুঢ়া গোহাঁইকে ধৰি পাত্ৰমন্ত্ৰী আৰু বিষয়াসকলে বৰ অপমান বোধ কৰিলে আৰু সুজিনফা ৰজাক প্ৰথমে চকু কাহি পিছত তেওঁক হত্যা কৰা হয়। ইয়াৰ পিছত আতন বুঢ়া গোহাঁই প্ৰায় ৪৫ দিন দেশ চলোৱাৰ পিছত খাম চাও নামৰ পৰ্বতীয়া ফৈদৰ কোঁৱৰ এজনক চুদৈফা নাম দি ১৬৭৭ খ্ৰীষ্টাব্দত ৰজা পাতিলে। চুদৈফা ৰজা হ'ল সঁচা, কিন্তু দেশৰ প্ৰকৃত ক্ষমতা আছিল আতন বুঢ়া গোহাঁইৰ হাতত। ৰাজধানী গড়গাঁৱত আতন বুঢ়া গোহাঁইৰ ক্ষমতা প্ৰবল বৃদ্ধি হয় আৰু আনফালে গুৱাহাটী বৰফুকন মহাবীৰ লাচিত বৰফুকনৰ ককায়েক লালুকসোলা বৰ পৰাক্ৰমী হৈ উঠে। গতিকে বুঢ়া গোহাঁইয়ে লালুক কিছু ষড়যন্ত্ৰত লিপ্ত থকা বুলি জানি লালুকসোলাক ৰাজধানীলৈ মাতি পঠালে। তেতিয়া লালুকসোলা বৰফুকনে বুঢ়া গোহাঁইৰ অভিসন্ধি বুজিব পাৰি বংগৰ নবাব চুলতান মহম্মদ আজমক গুৱাহাটী অধিকাৰ কৰিবলৈ আহ্বান জনালে আৰু ইয়াৰ বিনিময়ত তেওঁক আহোম ৰাজসিংহাসনত অধিষ্ঠিত হোৱাত মোগলৰ সাহায্যৰ প্ৰতিশ্ৰুতি বিচাৰিলে আৰু বংগৰ নবাবে লালুকসোলা বৰফুকনক সাহায্যৰ প্ৰতিশ্ৰুতি দিলে আৰু সেই মৰ্মে বংগৰ নবাবৰ সৈন্যই ১৬৭৯ খ্ৰীষ্টাব্দৰ মাৰ্চ মাহত বিনা যুদ্ধে গুৱাহাটী হস্তগত কৰে। দেশদ্ৰোহী লালুকসোলা বৰফুকনে তেতিয়া আতন বুঢ়া গোহাঁইৰ বিৰুদ্ধে গড়গাঁৱৰ অভিমুখে যাত্ৰা কৰে। ইতিমধ্যে লালুকসোলা বৰফুকনে গম পালে যে বুঢ়া গোহাঁইৰ প্ৰতি বহু বিষয়া অসন্তুষ্ট আৰু সেইকাৰণে বহু বিষয়া লালুকসোলা বৰফুকনৰ লগ লাগে আৰু যুদ্ধত লালুকসোলা বৰফুকনে আতন বুঢ়া গোহাঁইক পৰাস্ত কৰি হত্যা কৰে আৰু গড়গাঁৱত প্ৰৱেশ কৰি ৰজা চুদৈফাকো হত্যা কৰে। ইয়াৰ পিছত লালুকসোলা বৰফুকনে চামগুৰীয়া ফৈদৰ চুলিকফা নামৰ ১৪ বছৰীয়া কোঁৱৰ এজনক ৰজা পাতে। কম বয়সতে ৰজা হোৱাৰ বাবে তেওঁক লৰা ৰজা বুলিও কোৱা হয় আৰু হিন্দু মতে ৰামধ্বজ নাম লয়। লালুকসোলাই নিজ ক্ষমতা সুদৃঢ় কৰাৰ উদ্দেশ্যেৰে লৰা ৰজালৈ নিজৰ ৫ বছৰীয়া জীয়েককো বিয়া দিয়ে। লালুকসোলা বৰফুকনে ভাবিছিল যে ৰজা হ'ব পৰা ৰাজবংশৰ কোনো কোঁৱৰে লৰা ৰজাক হত্যা কৰি তেওঁৰ ক্ষমতা অন্ত পেলাব পাৰে। গতিকে নিজৰ ক্ষমতা অব্যাহত ৰাখিবৰ বাবে লালুকসোলাই এক অভিনৱ নিষ্ঠুৰ পন্থা উলিয়ায় আৰু এই নিষ্ঠুৰ পন্থাটো প্ৰয়োগ কৰিবলৈ লৰা ৰজাক তেওঁ পৰামৰ্শ দিয়ে। লৰা ৰজাই লালুকসোলাৰ পৰামৰ্শমতে ভৱিষ্যতে ৰজা হ'ব পৰা সকলো ৰাজকুমাৰক ধৰি অংগক্ষত কৰি ঘূণীয়া কৰিবলৈ তেওঁ আদেশ দিয়ে। এইদৰে তেওঁক ৰাজসিংহাসনৰ নিষ্কণ্ট কৰাৰ বাবে বহু ৰাজকুমাৰক ধৰি ধৰি অংগক্ষত কৰিলে। আহোমৰ প্ৰথামতে কোনো অংগক্ষত কোঁৱৰে ৰজা হ'ব নোৱাৰে, কিন্তু বাকী ৰ'ল কেৱল তুংখঙীয়া ফৈদৰ গোবৰ ৰজাৰ পুত্ৰ গদাধৰ সিংহ। লালুকসোলা বৰফুকনৰ অভিসন্ধিৰ বিষয়ে গম পাই গদাধৰৰ পত্নী জয়মতীয়ে 2 পুত্ৰসহ গদাপানীক নগা পাহাৰলৈ পলুৱাই পঠায়। ৰজাঘৰীয়া সৈন্য গদাপানীক বিচাৰি যেতিয়া নাপায় অৱশেষত গদাপানীৰ পত্নী জয়মতী কোঁৱৰীক ধৰি নিয়ে। ৰজাঘৰীয়া বাৰে বাৰে সুধিও জয়মতীৰ মুখৰ পৰা গদাপানীৰ বিষয়ে একো জানিব নোৱাৰি জয়মতীক জেঙা পথাৰলৈ নি চাওডাঙৰ হতুৱাই চমতাৰে কোবায় আৰু নানা ধৰণৰ অত্যাচাৰ কৰে যদিও জয়মতীৰ মুখৰ পৰা একো এটা কথা তেওঁলোকে উলিয়াব নোৱাৰিলে। অৱশেষত প্ৰায় 18 দিন একেৰাহে অকথ্য অত্যাচাৰ নীৰৱে সহ্য কৰি ১৬৮০ খ্ৰীষ্টাব্দৰ মাৰ্চ ২৭ মাৰ্চৰ দিনা জেঙা পথাৰত জয়মতীৰ মৃত্যু হয়। জয়মতী কোঁৱৰী এই মহান ত্যাগ অথলে যোৱা নাছিল। জয়মতী কোঁৱৰীৰ নামটো আজিও सतीत्व प्रतिभक्ति आत्मत्याग और स्वदेश प्रेम एक महान प्रतीक स्वरूप हो आसे। इफाले नगा पहाड़ आत्मगोपन कर थका गदापानी पुनः नामनिल नामी निज भिनियेक बंदरभत मने मने आश्रय लही। इतिमध्ये लालुकुल्ला बृहफुकনৰ অত্যাচাৰ ক্ৰমান্বয়ে বৃদ্ধি হৈ পৰাত অতিষ্ঠ হৈ কেইবাজনমান আহোম বিষয়াই লগ লাগি ভূটাই নামৰ এজন নগঞা ডেকাৰ হতুৱাই ১৬৮০ খ্ৰীষ্টাব্দৰ ২৭ নৱেম্বৰ দিনা লালুকুল্লা বৃহফুকনক হত্যা কৰা হয়। ইয়াৰ পিছত এই বৃহফুকনৰ বাপটো দিয়া হয় গদাপানীৰ ভিনিয়েক বন্দৰক। देशर अराजकता और निष्ठुर शासनर परिसमाप्ति अनार उद्देश्य बरफुकन और दादंगी कलियाबत एखन सभा पाति गदापानीक आहम राजसिंहासनत बहुवार सिद्धांत लोৱা হয়। और ১৬৮১ খ্ৰীষ্টাব্দৰ ১০ আগষ্ট तारिखे गदापानीक आहम राजसिंहासनर रजा বুলি घोषणा কৰা হয়। तार पाছত বিষয়াসকলক লগত লৈ গদাপানীয়ে राजधानी গড়গাঁৱত प्रवेश কৰি লৰা ৰজাক নামৰূপালৈ নিৰ্বাসন দি পিছত তেওঁক তাত হত্যা কৰা হয়। আৰু এক লো কঠিন হাতেৰে গদাপানীয়ে সকলো আহোম ৰাজতন্ত্ৰ বিৰোধী শক্তিক মুখিমুখি কৰি আহোম ৰাজত্বৰ ভিতৰত সকলোতকৈ অস্থিৰ সংকটপূৰ্ণ সময়ছোৱা পৰিসমাপ্তি ঘটায়। বন্ধুসকল, আজি আমি আহোম ৰাজতন্ত্ৰৰ সংকটময় যুগটোৰ বিষয়ে কিছু আলোচনা কৰিলোঁ। আৰু আপোনালোকে ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিব যাতে পিছৰ গুৰুত্বপূৰ্ণ ভিডিঅ' আপলোড হ'লে প্ৰথমে আপোনালোকে পাই যান। ধন্যবাদ। জয় অসম।